হেল্ল' নমস্কাৰ, আপোনালোকৰ দুৰ্গা পূজা শুভেচ্ছা জনালোঁ। সকলো ভালেই চাগৈ, আপোনালোকৰ ধুমধাম দুৰ্গা পূজা মনাইছে চাগৈ। আহিছোঁ ওলাই, আমাৰ ওচৰতে আজি পূজা হৈছে। মোৰ লগৰবিলাকে চেহেৰা দেখাব মন কৰা নাই আৰু আগত গুচি গ'ল। মোৰ অকণমান টাইম লাগিলে, দেৰি হ'ল বস্তু পাতি যোগাৰ কৰোঁতে। তাৰপিছত পূজা কেনেকুৱা, কি কাপোৰ ল'লে, কি পিন্ধিছে আৰু কেনেকৈ পূজা হৈছে আপোনালোকৰ তাত জনাব। আৰু আজি প্ৰথমবাৰ মই দুৰ্গা পূজালৈ আহি আছোঁ। মই পূজা বাৰী পূজা জেগাটো মই দেখাম, দুৰ্গা মা আমাৰ ইয়াত কেনেকৈ হৈছে, গতিকে আপোনালোকেও দেখাব। ভুল হ'লেও মানে মাফ কৰি দিব আৰু, প্ৰথমবাৰ মোবাইল লৈ এইদৰে কৈছোঁ, ক্ষমা কৰিব, ইমান নাজানো, আগে পিছে কোৱা নাই। তাৰপিছত আমাৰ দুৰ্গা পূজাটো অৰুণাচলত ভালেই হয়, বেয়া নহয়, বহুত মস্তি লাগে। আৰু সন্ধিয়াকৈও যাম, এতিয়া মা দুৰ্গাৰ ওচৰত অকণমান দৰ্শন কৰি আহোঁ। মা দুৰ্গাই যাতে আশীৰ্বাদ কৰক আমাৰ ল'ৰা ছোৱালী পৰিয়াল সকলো দেশবাসী ভাল হ'বৰ কাৰণে, এয়াই আশীৰ্বাদ। আৰু গৈ আছোঁ, আমাৰ ইয়াত লগৰীয়াবিলাকো আহি আছে, আঁতৰত আছে, বহুত আঁতৰত, আগে পিছে হৈ আছে কেম্পাছত। ভাল লাগে মা দুৰ্গাৰ ওচৰত আপোনালোকক আকৌ লগ পাইছোঁ। মেডাম, আমাৰ দুৰ্গা পূজা পাই গ'লোহি, লগৰ ছোৱালী মোৰ ছোৱালীও এয়া প্ৰসাদ কৰি আছে চাওক। এয়া হেল্ল' গাইজ, এয়া আমাৰ দুৰ্গা পূজা, মা দুৰ্গা আহি পালোহি। এয়া পূজা আমাৰ অৰুণাচলত কিমান ভাল লাগে ন, এয়া চাওকচোন, পণ্ডিতী আছে, এয়া ইমান মানুহ হৈছে, মা দুৰ্গা চাই লওক। এয়া ৰাখী পিন্ধাই আছে, কেনেকুৱা লাগিছে ক'ব, আমাৰ ইয়াত দুৰ্গা পূজা বহুত ভাল লাগিছে চাওক। सभी भक्तजनों से अनुरोध है कि अभी 11:30 बजे यहाँ आरती का, आज का आरती हो रहा है, जो भक्त दूर दूर तक हैं जल्द से जल्द दुर्गा पंडाल में आने का प्रयास करेंगे, ताकि आप माँ दुर्गा की आरती में सम्मिलित हो सकें। Thank you.
বহুত ভাল লাগিছে ভাল লাগিছে আছে এই বছর বেশি ভাল লাগিছে না এই বছর বেশি ভাল লাগিছে এই বছর লকডাউন ঘুমিয়ে আছে ভাল লাগা নাই এই বছর বহুত ভাল লাগিছে এই আইছো আমি আমি আহিব আজি রাতি কি আহিব হ্যাঁ রাতি আহিব দেই হ্যাঁ হ্যাঁ ইয়াতে চাকি বন্তি জ্বলাই দুৰ্গা মাৰ ওচৰত ওচৰত দিব পাৰে চাকি জ্বলাই ভালকে দেখাব পৰাই নাই কিনো কম আৰু অ শুনিবা কিবা এটা কওঁ ভাল লাগিছে খাচাঙৰ পৰা দুৰ্গা পূজা চালোঁ আৰু চাই মেলি এতিয়া ওলাইছোঁ জাগুণ দুৰ্গা পূজালৈ কেনেকুৱা লাগে চাওঁ জাগুণত গৈ পালে আপোনালোকক দেখাম কেনেকুৱা লাগে লাইক কৰিব ধন্যবাদ জাগুণত এবাৰ দুৰ্গা পূজা চাম না বাইদেউ অঁ জাগুণলৈ আহি আছোঁ দুৰ্গা পূজা চাম জাগুণ পাই গ'লোহি জাগুণৰ দুৰ্গা পূজা মা দেৱী দৰ্শন কৰিবলৈ আছে চাওক ইমান ভাল লাগিছে ইয়াতো বহুত ধুনীয়া লাগিছে পেণ্ডেলটো ইমান ধুনীয়া সাজিছে মানে বৰষুণ আহি পালেতো এতিয়া এইটো সময়ত বৰষুণ এজাক আহিছে এইটো কাৰণে মানুহবোৰ অলপ এফালে এফালে দৌৰি গ'ল
মোৰ ভিডিঅটো লগে লগে দিব নোৱাৰাৰ বাবে মাফ কৰি দিব অলপ মোবাইলটো বেয়া হৈ গৈছিলে গতিকে দেৰি হ'ল পলম হ'ল মাফ কৰি দিব